নিশা কলিয়াবৰৰ সৰুভগীয়াত বন্য হস্তীৰ উপদ্ৰৱ। খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীয়ে নিশা উপদ্ৰৱ চলালে কলিয়াবৰৰ সৰুভগীয়া অঞ্চলত। মানুহৰ ঘৰৰ বিস্তৰ ক্ষতিসাধন বন্য হস্তীৰ। ঘৰৰ দুৱাৰ খিৰিকীৰ লগতে গ্ৰিল ভাঙি ঘৰৰ যথেষ্ট ক্ষতিসাধন কৰে বনৰীয়া হাতীটোৱে। প্ৰতি বছৰে সেই অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ চলি আছে। হাতীৰ আতংকত এতিয়া অনিদ্ৰাত ভুগিছে স্থানীয় ৰাইজ, ফলত অতিষ্ঠ হৈ পৰিছে স্থানীয় লোকসকল। লগতে বন বিভাগৰ ভূমিকাকো সমালোচনা কৰিছে স্থানীয় ৰাইজে। যোৱা ৰাতি আমাৰ ঘৰলৈ হাতী 11:30 বজাত আহিছে। আমাৰ গোটেই কাষৰ ঘৰ, আমাৰ ঘৰ গোটেই হাতীয়ে খিৰিকী ভাঙিছে, ইটো কৰিছে সিটো কৰিছে, তেনেকৈ সোমাই গোটেই ভিতৰত খিৰিকী সোমোৱাই পেলাই ভিতৰত অলপ বস্তু আছিলে, হেৰিয়াৰ এই গৰুৰ পলিচ তেনেকৈ আনি থোৱা আছিলে, সেই বস্তুখিনি সুৰ সোমোৱাই লৈ গৈছে। লগতে গ্ৰিলো ভাঙিছে। আজি ইমান উপদ্ৰৱ কৰিছে যে মানুহ আজিকালি খিৰিকী কাষত শুবলৈও ধৰক ভয় হৈছে ন। এবাৰেই নহয়, আমাৰ ইয়াত প্ৰতি বছৰে আমাৰ ঘৰৰ প্ৰতিবাৰ, যোৱাবাৰ এয়া ভাঙিছে, সিফালে ভাঙিছে, মানুহ মানে ভয়তে থাকিব নোৱাৰা নিচিনা হৈছে। ৰাতি হ'লে সদায় সাৰ পাই থাকিবলগীয়া হয়। চৰকাৰে এইটো বিহিত ব্যৱস্থা ল'ব লাগে। এতিয়া ফৰেষ্টৰ গাড়ী আহিছে, কিন্তু আহি ৰাস্তাই ৰাস্তাই গ'লেতো নহ'ব, ৰাস্তাৰ অন্ততঃ তেওঁলোকে কিবা এটা ব্যৱস্থা লওক, মানুহ শুব নোৱাৰে। তেনেকৈ আমাৰ বেমাৰী মানুহ আছে ঘৰত, দিগদাৰ হয়, সেয়াই যেনিবা। কিমান সময় দিছিলে? 11:45 হৈছে আৰু সময়টো। গাঁও সৰুভগীয়া, আমাৰ সৰুভগীয়া মিলনপুৰ কয়। কলিয়াবৰৰ পৰা পাৰ্থপতি হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।